जब बाइक जाना कि बाइक दुकाटी पानी गले क्या हैप्पी बिहू ओके भैया थैंक यू चलिए हम भी वही जा रहे हैं तो hey guys, welcome back to my channel KM Vlogs and this is Krishna. আৰু চেনেলটোত বহুত দিনৰ মূৰত প্ৰায় 2 মাহৰ ওপৰত হৈ গ'ল মই ভিডিঅ' দিয়া নাই অলপ কিছুমান খুচুৰি প্ৰব্লেম ঘৰুৱা লগতে মোৰো দুই এটা কি ক'বা আৰু সবে যেটো মোৰ এজ গ্ৰুপৰ আছে মানে মোৰ বয়সৰ আছে সবে গম পাবে মানে লাইফৰ টেনশ্যন মানে এনেকুৱা ধৰণে হিট কৰিছে যে একো মানে পাৰ নোপোৱা নিচিনা তেনেকুৱা মানে হৈছে আৰু বাট দিয়া প্ৰব্লেমৰ কথা কৈ থাকি লাভ নাই চ' আজি হৈছে বিহু এক বহাগ আজি মানুহ বিহু কালি গৰু বিহু হৈ গ'ল কালি বনাম ভাবিছিলোঁ ভিডিঅ' কিন্তু কালি অলপ দেৰি হ'ল মই ওলাই যোৱা সেইটো কাৰণে মই ভিডিঅ'ই নবনালোঁ কালি তো ভিডিঅ'টো আৰম্ভণিতে সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু অসমীয়াৰ বিহু বুলি ক'লে যিহেতু ৰঙালী বিহু আৰু গোটেই মাহটো বিহু হৈ থাকিব এই মাহটো আৰু বিহু বুলি ক'লে মানে যিটো কি ক'ব বেলেগ ধৰণৰ এটা বস্তু আছে এইটো ফিলটো মানে অসমীয়া মানুহে নিশ্চয় বুজি পাইছে চাগে মই কেনেকৈ কি ক'ব বিচাৰিছোঁ তো ব'লা এতিয়া একেখিনি ৰাস্তা দেখাই নিদিওঁ একেখিনি ৰাস্তা মানে কি 2 মাহ হৈ গ'ল ভিডিঅ' দিয়া নাই ৰাস্তাবোৰ তোমালোকে দেখুৱাই নাই দেখিব পাইছা গোটেই নতুন বনি গ'ল তো অলপ আজৰি হৈ লওঁ মুকলি ৰাস্তা পাই ল'মগৈ তাৰপিছত ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ আপোনালোকে যিখিনি আদিত্য লগ পাই গ'লে গ্লাছত লৈ পাইছা বেক চাইডে আহি আছে আৰু এতিয়া গৈছোঁ শিৱসাগৰ ৰংঘৰ বাকৰিত অকণমান বিহু চাবলৈ খালি আমাৰ সময় প্ৰায় 10:26 হৈছে হয়নে হাকে 10:30 ওচৰ পাজৰ হৈছে আৰু এতিয়া গৈ লওঁ এই বাটখিনি চোৱা একেখিনি ৰাস্তা দেখাই থাকিলে একো মতলব নবনে তো মানে বৰ বেছি দীঘলীয়া কৈ থাকিলে আপোনাৰ ভিডিঅ' বহুত দিন ভিডিঅ' যিহেতু দিয়া নাই তো সেইকাৰণে ব'লা আগত লগ পাই আছোঁ তোকে যিখিনি মানে দাদাজন দেখিলোঁ যিজনে হয়তো মেবি গোটেই ভাৰত ভ্ৰমণ কৰি আছে নেকি খোজকাঢ়ি মানে ত' বহুত এটা ডাঙৰ কথা এনেকৈ খোজকাঢ়ি গৈ ফুৰে সেইকাৰণে কিবা এটা সৰুকৈ মোৰ ফালৰ পৰা চেষ্টা এটা কৰিছোঁ মানে কি আৰু এই গৰমখনত যিহেতু ঘূৰি ফুৰিছে কিবা এটা দিব পাৰিলে দিয়া মোৰো ভাল লাগে দিয়াচোন আমি যিহেতু ঘূৰি ফুৰোঁ भैया कहाँ से हो आप बेंगलुरु से मतलब पूरा इंडिया नेपाल भूटान ऐसे पैदल मतलब ये गवर्नमेंट ऑफ इंडिया से अच्छा मैं योगा टीचर हूँ हाँ सभी स्कूल कॉलेज स्टूडेंट लोगों को योगा के बारे में जागरूक कर रहा हूँ ओके भैया अभी मतलब कहाँ से आ रहे हो आप मैं आज मतलब कल कहाँ रुके थे टियोक में शिवसागर जा रहा हूँ शिवसागर जा रहे हैं चलिए वहाँ पर रंगघर में आज बिहू का प्रोग्राम है और ये लीजिए मेरी तरफ से ये कॉफ़ी है ये कोल्ड ड्रिंक नहीं है ये कॉफ़ी है तो ठीक है भैया पीछे मिलेगा और हैप्पी बिहू ओके भैया थैंक यू चलिए हम भी वही जा रहे हैं ठीक है हाँ पैकेट में मिलता है अभी ঠিক আছে ওকে তো গম পালোঁ যে তেওঁ এজন য়োগা টিচাৰ হয় আৰু গভৰ্ণমেণ্টৰ লগত মানে টাই আপ কৰি য়োগা কৰিবৰ কাৰণে মানে য়োগাৰ কাৰণে কি কয় এইটো মুঠতে বুজি পাইছে আৰু তেওঁ জাগৃত কৰি আছে য়োগা কৰিবৰ কাৰণে ঠিক আছে ভৈয়া বাই বাই বেংগলোৰৰ পৰা আহিছে তোমালোকে শুনিলে আৰু ধেমালি নহয় এই ভীষণ ৰ'দত মোৰে মানে বাইকত উঠি আছোঁ যদিও মোৰে ঘামি অৱস্থা নাইকিয়া হৈ আছোঁ গোটেই মই বিহু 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 আৰু বিহু কি ক'ম ক'ৰবাত টপিক ক'ব লাগে দেখিছা মানে বিহুটো এনেকুৱা আমি অসমীয়া যিহেতু বিহু বুলি ক'লে মানে বৰ বেলেগ এটা ধৰণৰ মানে ফিলিং এটা আছে আৰু বিহুলৈ যিটো সন্মান আমাৰ আছে যিটো শ্ৰদ্ধা আছে যিটো মৰম ভাল পোৱা আছে বিহুক লৈ কি ক'ম একচুৱেলি প্ৰত্যেকটো ফেষ্টিভেলৰ ওপৰত আছে কিন্তু অসমীয়া বুলি ক'লে আচলতে বিহু সদায় ওপৰত অসমীয়াৰ কাৰণে ত' তেনে কথা এই আতিথ্যত কাহানিও নাখাবা এদিন মই আতিথ্যত খাইছিলোঁ কি বনালে আৰু বোলা এতিয়া গৈ থকা আদিত্যৰ আগত আছে মই মানে অলপ দাদাজনৰ কাৰণে কফি এটা কোল্ড কফি এটাকে দি আহিলোঁ
কৈছে নিচে নিচে মানে কি হয় তেওঁ যিহেতু কেনেকৈ ক'ব লাগিব স্বাস্থ্যৰ মানে মেইন কেছ হৈছে যে য়োগাৰ কাৰণে তেওঁ য়োগা বস্তুটো মানে অলপ স্প্ৰেড কৰিবৰ কাৰণে এনেকৈ আহিছে ইউথক মানে অলপ জনাবৰ কাৰণে ত' তেওঁ যদি নিজে আনহেল্ডি বস্তু খাব হয় তেনেকৈতো ঠিক নহ'ব আৰু ময়ো কিনো মন গ'ল মই কেফেটো মানে নেক্সট কেফে সৰু ক'ল্ড কফি এটা লৈ গুচি গ'লোঁ অ'কে একো নাই দিয়া এতিয়া আগত যাওঁ আজিতো ক'ৰবাত ৰৈ আছে তাক লগ পাই লওঁ ফাৰ্ষ্টত তাৰপৰা আৰু শিৱসাগৰ সোমালোঁ অৱশ্যে গৈ চাগৈ পালোঁহি অকণমান আছে সোমাই গ'লোঁ বৰ্তমান শিৱসাগৰ টাউনত আৰু অকণমান আগতে আছে ৰংঘৰ কিন্তু সেইফালে সম্ভৱ বাইক সোমাব নিদিব চাগে চাই লওঁ কি হয় আৰু তোমালোকক অকণমান যিমানখিনি বাৰু মোৰ ফালৰ পৰা দেখাবলৈ চেষ্টা কৰিম আৰু হয়তো মোৰ আজি ফেচটো মানে থোপৰাটো নেদেখাবলৈ আছোঁ কিন্তু তথাপি যিমানখিনি বাৰু দেখুৱাই আছোঁ অ'কে যোৱা বাইক দিয়া নাছিলে কিন্তু এবাৰ বাইক খন দুকাটি পানী গ'লে এই দুকাটি পানী গ'লে V4 মোৰ এইবাৰ বৰ ধুনীয়াকৈ পাতিছে মানে ছাঁত বহিবলৈও দি দিছে ছাঁ অ'কে এতিয়া প্ৰথমতে বাইকখন থৈ লওঁ পাৰ্কিঙত আৰু ইয়াত দেখিব পাৰিছে ৰঙালী বিহু উদযাপন বাৰু ঠিক আছে ইয়াতে কিবা খাই লওঁ এইখিনি ক'ৰবাত তাৰপিছত চিন্তা কৰি আছোঁ নিজে ওপৰ দি দিছে লৈ পিনি দি দিব ল'ব তুমি দি দিবা নিজে ল'ব মহাগৰে আবেলিতে শুনি মুখনিৰে মিঠা মিঠা হাঁহি দিয়ে মোৰে নুহিয়া খালে হাজুলিহে পাপুৰে আগলোৱা সপোন সাজে দেহা হৈ তোৰে কাষ জীৱনে মোৰ হাঁহে रहेगी मैं तेरा होके रहूंगा दिल जहां हम वहां ढूंढ लेंगे आशियां तू मेरी होके रहेगी সেখন নাকি দিয়া অ'কে গাইজ বৰ্তমান ইয়াৰ পৰা ওলাই দিছোঁ মানে ৰ'দ মানে এচা গৰম আৰু ইয়াতে মাৰ আখলত সোমাইছিলোঁ ধুনীয়াকৈ ভাতকেইটা খালোঁ আৰু এতিয়া অলপ ইয়াতে টাউনতে কোনোবাখিনি যাম ভিৰ চোৱা কেনেকুৱা মই কিন্তু সিজি গৈছোঁ দেই ৰাইডিং জেকেটডাল পিন্ধি আহিলোঁ লেতেৰা সিজিছোঁ মই অ'কে গাইজ ইয়াৰ পৰা বৰ্তমান ওলাইছোঁ এইফালে মানুহ চোৱা কিমান বেছি মানুহ ভিৰ চোৱা আৰু মোৰ কেছটো কি হ'লে ৰাইডিং জেকেট পিন্ধি আহিলে দেখিব পাৰিছা ফাটি গৈছে মানে গৰমত কি ক'ম ভিৰ কিন্তু ক'ব লাগিব বহুত বেছিয়ে ভিৰ হৈছে তো গেছ বৰ্তমান ওলাই আহি আছোঁ আৰু এচা জাম লাগিছে নহয় এইফালে তোমালোকে গাড়ী দেখিবলৈ পাইছা লাইন হৈ আছে পূৰা আৰু মানে বেক চাইডেও প্ৰায় আধা ঘণ্টামান যুঁজি ওলাই পাইছোঁ 2টা বজাত তলাডাল ঘৰৰ ওচৰত আছিলোঁ এতিয়া 2:30 বাজিলেহি এইকণ পাওঁতে আৰু ইমানেই ভিৰ আৰু মোৰ ফেন চলি মানে জেকেটটো পিন্ধি আহিলোঁ মানে ইমানেই গৰম গোটেইটো ঘামি অৱস্থা নাইকিয়া হৈ আছোঁ হেলমেটটো খুলি চাইছোঁ হেলমেটো বুজাই দি দিলে আৰু আজি মোৰ ফেচ দেখুওৱা নাই আৰু ভিডিঅ'টো বৰ বেছি দীঘল হোৱা নাই আৰু নকৰোঁ আৰু দীঘল তোমালোকক অলপমান দেখালোঁ যেনেকৈ পাৰোঁ মোৰ ফালৰ পৰা আৰু প্ৰগ্ৰেম মানে কি হ'ল বিহুটো চোৱা বিহু আৰু আহি আছে এতিয়া বিহু মোৰ ভিডিঅ'ত আৰু চাবলৈ পাবা জাষ্ট ৰংঘৰত পৰিৱেশটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ তাত প্ৰগ্ৰেম তাত একো হোৱাই নাছিলে মই এতিয়া গৈছিলোঁ মানে এতিয়া চাগে হৈ আছে আৰু এতিয়া প্ৰায় 2:30 বাজি গ'ল ঘৰতে যাওঁ আৰু ঘূৰি যাওঁ মানে ৰৈ নাথাকিলোঁ ৰ'দত কিবা লাগি গ'ল মানে সেইটো কাৰণে ঘূৰি আহিলোঁ আৰু এতিয়া মেইন কেছ হৈছে এতিয়া অলপ এনাৰ্জিটো কম পাইছে চাগে অলপ ৰ'দটোৰ কাৰণে তেনেকুৱা হৈছে কিন্তু ইয়াৰ পিছৰ ভিডিঅ' পাই নহয় পূৰা এনাৰ্জেটিক ভিডিঅ' পাবা আৰু কণ্টিনিউ কৰিম বুলি ভাবিছোঁ মানে কি ভাবিলেও মানে বহুত প্ৰব্লেমৰ কাৰণে একদম টাইমটো মিলাব নোৱাৰা হৈ গৈছিলোঁ চব একো নাই আৰু টাইম কিবা এটা নহয় কিবা এটা কৰি হ'লেও টাইমটো মিলাব লাগিবই চ' সেইটো কথা তো এতিয়া যে দেখিব পাইছে বাইকাৰ্ছ ৰুমত আহিছিলোঁ বাইকাৰ্ছ ৰুমে আমাৰ গৌৰীসাগৰ দি আছে শিৱসাগৰৰ ইয়ালৈ আহিলোঁ বিশ্বনাথ নাই চ' অকণমান দেৰি ইয়াতে বহিলোঁ ঠাণ্ডা ধুনীয়াকৈ ফেনৰ তলত বৰ্তা এয়া বহি আছে এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু বাইকাৰ্ছ হোমৰ পৰা তো
সেইটো কথা আৰু এতিয়া ইয়াৰ পৰা ওলাই দিওঁ ভিডিঅ'টো দীঘলীয়া কৰি থাকোঁ অলপ আগত সামৰি দিম তো আজি বিহু বুলি ছুটিকৈ ভিডিঅ' এটা দিয়া হ'ল অলপ সৰুকৈ চ' ভিডিঅ'টো সামৰণি আগত আকৌ এবাৰ তোমালোকক ৰঙালী বিহু শুভেচ্ছা জনালোঁ সকলোলৈকে তোমাৰ আৰু তোমাৰ পৰিয়ালটিলৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ হিয়াৰ পৰা শুভেচ্ছা জনালোঁ আৰু ইয়াতে আৰু আজিৰ ভিডিঅ'টো সামৰি দিছোঁ যদি তোমালোকে এতিয়ালৈকে ভিডিঅ'টো চাই আছা আৰু যদি চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিবা এইফালে তলত আছে চ' সেইটোৱে কথা আকৌ এটা নতুন ভিডিঅ' যদি সোনকালে লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম